প্রিয় বন্ধু, কোনোবা আমাৰ আশে পাশে থকাৰ অৰ্থ এয়া নহয় যে তেওঁ আমাৰ লগত আছে। বহু সময়ত হয়তো আন্ধাৰতহে বহুতৰ আচল ৰূপ দেখা যায়। সেয়ে হয়তো আমি জীৱনত সাধাৰণতে এই তিনি ধৰণৰ ব্যক্তিৰ পৰা আঁতৰি থকা উচিত। স্বাৰ্থপৰ লোকে কেতিয়াও এয়া বুজিবলৈ চেষ্টা নকৰে যে তেওঁৰ সিদ্ধান্তই আনৰ ওপৰত কেনে প্ৰভাৱ পেলাব। তেওঁৰ বাবে নিজৰ স্বাৰ্থতকৈ আৰু গুৰুত্বপূৰ্ণ একোৱেই নহয়। সেয়ে হয়তো আমি মনত ৰখা উচিত যে স্বাৰ্থপৰ লোকৰ বাবে সকলো গুৰুত্বহীন যদিহে স্বাৰ্থ নাথাকে। সেয়ে হয়তো এনে লোকৰ পৰা আঁতৰি থকাই বহু বিপদৰ পৰা যেন আঁতৰি থকা। অহংকাৰীৰ বাহিৰে বাকী সকলোৰে বাবে অহংকাৰ যেন এক ৰূপ। এনে লোকে সকলোকে এক নিম্ন দৃষ্টিভংগীৰ পৰা চায়। অহংকাৰে সদায় মানুহক মানুহৰ পৰা আঁতৰাই নিয়ে। য'ত অহংকাৰ থাকে তাত কেৱল আৰু কেৱল ধ্বংসহে থাকে। সেয়ে হয়তো আমি অহংকাৰ আৰু অহংকাৰীৰ পৰাও আঁতৰি থকা উচিত। ঈৰ্ষা হয়তো এক মানসিক ৰোগ, কাৰণ নিজক আনৰ লগত তুলনা কৰাটো এক নিশ্চিতভাৱে মূৰ্খাম, কাৰণ সকলো মানুহেই নিজৰ নিজৰ ঠাইত বিশেষ আৰু গুৰুত্বপূৰ্ণ। সেয়ে আনৰ জয়ে দুখী কৰা লোকৰ পৰা আঁতৰি থকাই মন, কাৰণ আনৰ জয় নিজৰ পৰাজয় বুলি ভবা লোক অতি ভয়। আৰু সেয়ে আমি সাৱধান হোৱা উচিত আৰু এটা কথা মনত ৰখা উচিত যে আমি কোন আৰু আমি কিমান সফল সেয়া কেৱল আৰু কেৱল আমাৰ আচৰণেহে হয়। এটি মুক্ত মনৰ সৈতে সফলতাৰ এই ক্ষণবোৰলৈ শুভকামনা।